নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আমি চলন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে চীন ভাৰতৰ সংঘাত চলি থকাৰ মাজতে এইবাৰ অৰুণাচল সীমান্তত তিনিখন গাঁও নিৰ্মাণ কৰিছে চীনে। লাডাখ সীমান্তত চলি থকা উত্তেজনাৰ মাজতে অৰুণাচল প্ৰদেশৰ সৈতে লাগি থকা ভাৰত ভূটান সীমান্তত চীনে একাধিক গাঁও গঢ়ি তুলিছে। এনডিটিভিৰ বাতৰি অনুসৰি এতিয়াও সেই অঞ্চলত কোনো লোক বসবাস কৰা নাই। উপগ্ৰহ চিত্ৰই এই কথা স্পষ্ট কৰিছে। চোৰাংচোৱা বিশেষজ্ঞই শ্বেয়াৰ কৰা ছবি অনুসৰি ভাৰত ভূটান আৰু চীনৰ সীমান্তত অৱস্থিত বুমলাত পাঁচখন নতুন গাঁও গঢ়ি উঠিছে, যিটো গিৰিপথ অৰুণাচল প্ৰদেশ তথা তিব্বত স্বায়ত্তশাসিত অঞ্চলৰ কোনো এলেকাৰ মাজত অৱস্থিত। আমেৰিকাৰ বেচৰকাৰী সংস্থা প্লেনেট লেবৰ উপগ্ৰহ চিত্ৰত দেখা গৈছে যে বুমলাৰ পাঁচ কিলোমিটাৰৰ ভিতৰত কমেও তিনিখন গাঁও গঢ়ি উঠিছে। প্ৰকৃত নিয়ন্ত্ৰণ ৰেখাৰ সিপাৰে চীনে এই গাঁওসমূহ গঢ়ি তুলিছে। প্লেনেট লেবৰ উপগ্ৰহ চিত্ৰত যোৱা 17 ফেব্ৰুৱাৰীত মাত্ৰ এখন গাঁৱৰ ছবি ধৰা পৰিছিল, কিন্তু 28 নৱেম্বৰৰ ছবিত তিনিখন গাঁৱৰ ছবি ধৰা পৰে। তদুপৰি আন 50টামান আন্তঃগাঁথনি দেখা গৈছে। প্ৰতিটো গাঁৱৰ দূৰত্ব 1 কিলোমিটাৰমান হ'ব আৰু সেইবোৰ নতুন স্থলপথৰ সৈতে সংযুক্ত। আনহাতে যোৱা মাহত উপগ্ৰহত যি চিত্ৰ ধৰা পৰিছিল তাত ডকলামৰ পৰা ভূটানৰ ভূখণ্ডৰ 2 কিলোমিটাৰৰ ভিতৰত চীনে পাংগোদা নামৰ এখন গাঁও নিৰ্মাণ কৰিছে। 2017 চনত ভাৰত আৰু চীনৰ সংঘাত সংঘটিত হোৱা স্থানৰ পৰা 10 কিলোমিটাৰ আঁতৰত এই পাংগোদা অৱস্থিত। যোৱা আগষ্ট মাহত চীনৰ চৰকাৰী সংবাদ মাধ্যমে দাবী কৰিছিল যে অৰুণাচল প্ৰদেশৰ সৈতে লাগি থকা সীমান্তৰ গাঁওসমূহৰ আন্তঃগাঁথনি উন্নত কৰি তোলা হৈছে। চীনে দীৰ্ঘদিন ধৰি অৰুণাচল সীমান্তত সংঘাত সৃষ্টিৰ পৰিৱেশ ৰচনা কৰি আহিছে। শেহতীয়াকৈ ভাৰতেও চীনৰ কৰচাজিৰ উমান পাই সীমান্তত সামৰিক শক্তি বৃদ্ধি কৰিছে। ইয়াৰ মাজতে অৰুণাচল সীমান্তত চীনে গাঁও গঢ়ি তোলাৰ বাতৰিয়ে নতুনকৈ উত্তেজনা বৃদ্ধি কৰাৰ সম্ভাৱনা আছে। বন্ধুসকল, তাৰপিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে অসমক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ বাবে আমাক সমন্বয় লাগে, সংঘাত নহয়। এই মন্তব্য মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শ নীতি তথা মূল্যবোধৰ প্ৰতি আকৰ্ষিত হৈ দেওবাৰে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 13 শতাধিক কলা কৌশলীয়ে আনুষ্ঠানিকভাৱে বিজেপিত যোগদান কৰে। মহানগৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত এই যোগদান অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে যোগদান কৰা কলা কৌশলীসকলক দলৰ মজিয়ালৈ আদৰণি জনায়। তেওঁ কয় যে জন্মলগ্নৰ পৰা বিজেপিয়ে যে দেশৰ অখণ্ডতা সাৰ্বভৌমত্ব ৰক্ষাৰ বাবে সকলো ভাষা ভাষী লোকক একেলগলৈ উন্নয়নৰ পথত অগ্ৰসৰ হৈছে, সেয়া দলৰ কৰ্মৰাজিত প্ৰতিফলিত হৈছে। ৰাষ্ট্ৰ নিৰ্মাণৰ ক্ষেত্ৰত শিল্পীসকলৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰী ডাঙৰীয়াই শিল্পীসকলক তেওঁলোকৰ মানৱীয় অনুভূতিৰে সমাজত সমন্বয়ৰ বাৰ্তা বিলাই দিবলৈ আহ্বান জনায়। অসমক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ বাবে আমাক সংঘাত নহয়, সমন্বয় লাগে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰী ডাঙৰীয়াই অপশক্তিসমূহক প্ৰত্যাখ্যান কৰি শুভশক্তিসমূহক আঁকোৱালি লোৱাৰ বাবেও সকলোকে আহ্বান জনায়। সাংস্কৃতিক সম্পদৰাজিৰ ক্ষেত্ৰত অসমৰ যথেষ্ট সমল আছে বুলি প্ৰকাশ কৰি সোণোৱালে কয় যে অসমক ভাৰতৰ আদৰ্শ ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা কৰাৰ বাবে আমি সকলোৱে মনস্থ কৰিব লাগিব আৰু তাৰ বাবে সততা, নিষ্ঠা আৰু কৰ্ম সংস্কৃতিৰে নিজকে একোগৰাকী দক্ষ নাগৰিক হিচাপে গঢ়ি তুলিব লাগিব। বন্ধুসকল, তাৰপিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে এইবাৰ মই নিৰ্বাচনী গীত নাগাওঁ, নাগৰিকত্ব সংশোধনী আইন বলবৎ হলে পুনৰ আন্দোলন কৰিম। এই মন্তব্য জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ। সমগ্ৰ দেশতে জানুৱাৰীৰ পৰা কা বলবৎ হলে আমি সহজে এৰি নিদিওঁ, মই পুনৰ ওলাই আহিম, আমি প্ৰতিবাদ কৰি যাম কাৰ বিৰুদ্ধে। মহানগৰীৰ এক আলোচনাত অংশগ্ৰহণ কৰি জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গে এই মন্তব্য কৰে। লগতে তেওঁ কয় যে অসম জাতীয় পৰিষদৰ নেতৃত্ব কোনে ল'ব, দল নিৰ্ধাৰণ কৰিব, মই একো নকওঁ, মই এইবাৰ নিৰ্বাচনত গীত নাগাওঁ, গোৱা হলে আৰম্ভ কৰিলেই হয়। আগন্তুক ছবি সম্পৰ্কে কণ্ঠশিল্পীগৰাকীয়ে কয় যে ফেব্ৰুৱাৰীত ডাষ্টবিন নামৰ ছবিখনৰ কাম আৰম্ভ হ'ব, চিলাৰ ভিডিঅ'ৰ কাম চলি আছে। ইফালে আছু সন্দৰ্ভত থকা প্ৰশ্নৰ উত্তৰত কণ্ঠশিল্পীগৰাকীয়ে কয় যে আছুত পুনৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য থকাটো নিবিচাৰে, ভট্টাচাৰ্যই যদি নিজে আঁতৰিব বিচাৰে তেন্তে এই সন্দৰ্ভত কণ্ঠশিল্পীগৰাকীয়ে কোনো মন্তব্য প্ৰকাশ নকৰে বুলি জানিবলৈ দিয়ে। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে আজি 12 দিনত ভৰি দিলে কৃষক আন্দোলনে। কৃষকসকলৰ খবৰ ল'বলৈ হিন্দু সীমান্তত উপস্থিত হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। কেন্দ্ৰীয় চৰকাৰে কৰোণা মহামাৰীৰ সময়ত গৃহীত কৰা 3খনকৈ কৃষি আইনৰ বিৰুদ্ধে দিল্লীৰ হিংগু, টিকৰি, চিল্লা আৰু গাজীপুৰ বৰ্ডাৰত কৃষকসকলে প্ৰতিবাদ অব্যাহত ৰাখিছে। 26 নৱেম্বৰৰ পৰা আৰম্ভ হোৱা এই প্ৰতিবাদে ইতিমধ্যে চৰকাৰক কৃষকৰ সন্মুখত মূৰ দোৱাবলৈ বাধ্য কৰিছে। 26 নৱেম্বৰৰ পৰা 5 তাৰিখলৈ কৃষক সংগঠনসমূহৰ সৈতে চৰকাৰে 3বাৰকৈ আলোচনাত মিলিত হৈছে আৰু 9 ডিচেম্বৰত পুনৰ এক আলোচনাত মিলিত হ'ব।
আজি হিঙ্গু বৰ্ডাৰত উপস্থিত হয় দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। কেজৰিৱালে কয় যে সেই ঠাইলৈ তেওঁ মুখ্যমন্ত্ৰী হিচাপে অহা নাই, কেৱল সেৱক হৈ আহিছে। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কয় যে আমাৰ চৰকাৰ, সকলো বিধায়ক, দলৰ কাৰ্যকৰ্তা আৰু মই নিজে, আমি সকলোৱে সেৱক হিচাপে কৃষকৰ সেৱাত লাগি আছো আৰু মই মুখ্যমন্ত্ৰী হিচাপে নহয় কেৱল সেৱক হিচাপে এই ঠাইলৈ আহিছো আৰু কৃষকৰ সেৱা কৰিবলৈ আহিছো। কেজৰিৱালে কয় যে কৃষকে 24 ঘণ্টা কষ্ট কৰি তেজ ঘাম এক কৰি আমাৰ সেৱা কৰে আৰু আজি সেই কৃষকসকল বিপদৰ সন্মুখীন হৈছে। সকলো দেশবাসী বৰ্তমান সময়ত কৃষকৰ লগত থিয় হৈ থকাটো আৰু সেৱা কৰাটো এটা কৰ্তব্য। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিয়ে হৈছে আজি অনুষ্ঠিত হৈ গ'ল BTC নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ। বহু প্ৰতীক্ষিত BTC নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ আজি পুৱা 7 বজাৰ পৰা আৰম্ভ হয়। ওদালগুৰি আৰু বাক্সা জিলাত আজি পুৱাৰে পৰা হাজাৰ হাজাৰ লোকে ভোটগ্ৰহণ কেন্দ্ৰৰ বাহিৰত ভোটদানৰ বাবে শাৰী পাতে। হিতকো নেওচি বহু বয়োজ্যেষ্ঠ ভোটাৰেও ভোটদানৰ বাবে ওলাই অহাৰ কথাই বহুতৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। প্ৰায় 7 লাখ ভোটাৰ আজি বহু প্ৰাৰ্থীৰ ভাগ্য নিৰ্ধাৰণ কৰিব। UPPLৰ সভাপতি প্ৰমোদ বৰাই আজি পুৱা বাক্সাৰ গৈমাৰী সমষ্টিত এখন ট্ৰেক্টৰত উঠি উপস্থিত হয় আৰু নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰে। উল্লেখযোগ্য যে BTC নিৰ্বাচনত UPPLৰ নিৰ্বাচনী প্ৰতীক হৈছে ট্ৰেক্টৰ। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত ওদালগুৰিৰ 10টা আৰু বাক্সাৰ 11টা সমষ্টিৰ বিভিন্ন দলৰ 132 গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। BTC 21খন আসনৰ বাবে আজি প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত কৰা হৈছে। বন্ধুসকল, তাৰপিছত 6 নম্বৰ খবৰটিয়ে হৈছে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ চিতাভস্মলৈ অসম ভ্ৰমণৰ বাবে হাজো পুত্ৰ গৌৰৱ গগৈ। পিতৃৰ হেক ইচ্ছা পূৰণ কৰা পুত্ৰৰ কৰ্তব্য আৰু সেই কৰ্তব্যকেই পূৰণৰ উদ্দেশ্য আগবাঢ়িছে প্ৰয়াত তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈ। 9 ডিচেম্বৰৰ পৰা আৰম্ভণি হ'ব এই যাত্ৰাৰ। প্ৰয়াত তৰুণ গগৈৰ ইচ্ছা অনুসৰিয়েই সমগ্ৰ অসম ভ্ৰমণৰ বাবে সাজু হৈছে পুত্ৰ। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ উদ্যোগত আৰম্ভ হ'ব এই শান্তি সদ্ভাৱনা যাত্ৰাৰ। 9 ডিচেম্বৰত যোৰহাট জিলাৰ পৰা এই যাত্ৰা আৰম্ভ হ'ব আৰু 12 জানুৱাৰীত গুৱাহাটীত এই যাত্ৰাৰ সামৰণি পৰিব। 9 ডিচেম্বৰৰ পৰা যাত্ৰাৰ আৰম্ভণিৰ দিনটোত কংগ্ৰেছৰ নেতা জিতেন্দ্ৰ সিং, ৰিপুণ বৰা, দেৱব্ৰত শইকীয়া আদি উপস্থিত থাকিব। তাৰপিছত 10 ডিচেম্বৰত তিতাবৰত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান হ'ব। পিছত সদিয়ালৈ গৈ চিতাভস্ম বিসৰ্জন কৰা হ'ব বুলি জনায় পুত্ৰ গৌৰৱ গগৈয়ে। লগতে ইয়াকো কয় যে এই যাত্ৰাত প্ৰত্যেকখন জিলাক সামৰিবলৈ চেষ্টা কৰা হ'ব। পদযাত্ৰা কৰি যি অঞ্চলত যিয়ে নদী থাকিব তাতেই বিসৰ্জন কৰা হ'ব চিতাভস্ম। গৌৰৱ গগৈৰ এই মন্তব্য, এই যাত্ৰা শান্তিৰ যাত্ৰা, সদ্ভাৱনাৰ যাত্ৰা। অসমৰ সমন্বয়ৰ বাবে থকা তৰুণ গগৈৰ লক্ষ্য সপোন পুনৰবাৰ সোঁৱৰা হ'ব বুলি কয় পুত্ৰ গৌৰৱ গগৈয়ে। যাত্ৰাৰ সময়ত কোনো ধৰণৰ ৰাজনৈতিক মন্তব্য উত্থাপন নকৰিবলৈ দোহাৰে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈৰ পুত্ৰ তথা সাংসদ গৌৰৱ গগৈয়ে। ডিজিটেল লাইব্ৰেৰীৰ ক্ষেত্ৰতো মন্তব্য আগবঢ়ায় পুত্ৰই। তেওঁ কয় যে ডিজিটেল লাইব্ৰেৰীৰ বাবে প্ৰায় 2000 ফটো ইতিমধ্যে সংগ্ৰহ হৈছে, যিবোৰ আগতে দেখা হোৱা নাছিল আৰু বহুতো ফটো পাবলৈ এতিয়াও বাকী আছে। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে ইখনৰ পাছত সিখন কাৰাগাৰ বগাইছে 3গৰাকী যুৱতীয়ে। এইবাৰ অসম পালেহি 3 ৰহস্যময় যুৱতী। ৰাজ্যত ৰোহিংগীয়া সমস্যাৰ প্ৰসংগ চলি থাকোঁতেই কাছাৰ জিলাত ৰোহিংগীয়া টিঘিল গিলনি। কাছাৰ জিলাৰ ধলাই ধলাখালত 3 ৰোহিংগীয়া যুৱতী হওঁ এক স্থানীয় যুৱক আটক। জানিব পৰা মতে আৰক্ষীৰ হাতত আটক হোৱা এই 3গৰাকী যুৱতী যোৱা কেইমাহমান আগতে বাংলাদেশ হৈ মিজোৰামত প্ৰৱেশ কৰিছিল। মিজোৰামত কেইদিনমান থকাৰ পাছত মিজোৰাম আৰক্ষীয়ে আটক কৰিছিল 3গৰাকী যুৱতীক। পিছে যোৱা 2দিনৰ আগত এই 3 ৰোহিংগীয়া যুৱতী মিজোৰাম আৰক্ষীৰ কাৰাগাৰৰ পৰা পলাই আহে। পলাই অহাৰ পিছত কাছাৰ জিলাৰ লাইপুৰৰ চেলিমুদ্দিন নামৰ এজন যুৱকক লগ ধৰি মিজোৰাম সীমান্ত পাৰ হৈ কাছাৰত প্ৰৱেশ কৰিছিল এই 3 মহাময় যুৱতী। কিন্তু যুৱকজনে 3 যুৱতীক মিজোৰাম সীমান্ত পাৰ কৰি নিজ ঘৰত লৈ যোৱাৰ সময়ত ধলাইখালত স্থানীয় গাঁওৰক্ষী বাহিনীৰ হাতত ধৰা পৰে। পৰৱৰ্তী সময়ত গাঁওৰক্ষী বাহিনীয়ে এই 3গৰাকী ৰোহিংগীয়া যুৱতীসহ স্থানীয় যুৱকজনক আৰক্ষীৰ হাতত গতাই দিয়ে। ধৃত 3গৰাকী যুৱতীৰ ঘৰ ম্যানমাৰৰ ৰাখাইন ৰাজ্যত। বৰ্তমান 3গৰাকী যুৱতী কাছাৰ আৰক্ষীৰ জিম্মাত আছে। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে BTC নিৰ্বাচনত অঘটন। বাক্সাৰ এটা ভোটকেন্দ্ৰত CISF-ৰ লাঠিচাৰ্জ, আক্ৰমণত গুৰুতৰভাৱে আহত 1গৰাকী যুৱক। BTC-ৰ বাক্সা জিলাৰ তামোলপুৰৰ 26 নং দৰঙাজুলি সমষ্টিৰ হৰিপুৰ মাধ্যমিক বিদ্যালয়ৰ ভোটকেন্দ্ৰত অঘটন। CISF-ৰ আক্ৰমণত গুৰুতৰভাৱে আহত এজন যুৱক। অভিযোগ অনুসৰি ভোটকেন্দ্ৰটোত CISF-ৰ জোৱানে কোনো কাৰণ নোহোৱাকৈ ভোটদান কৰা লোকসকলক লাঠিচাৰ্জ কৰি থকা সময়তে এজন যুৱকে কি কাৰণত লোকসকলক লাঠিচাৰ্জ কৰিছে বুলি প্ৰশ্ন কৰাত যুৱকজনক লাঠিৰে কোবাই মুখমণ্ডলত আঘাত কৰে। এই ঘটনাৰ পিছতে আৰু অধিক উত্তপ্ত হৈ পৰে পৰিস্থিতি। ইতিমধ্যে আৰক্ষীৰ শীৰ্ষলোক আহি পোৱাত কিছু শান্ত হয় পৰিৱেশ
আহত লোকজনক ইতিমধ্যে চিকিৎসার বাবে লৈ গৈছে দৰঙামেলা আৰক্ষীয়ে।